नमस्कार या सिटी 18 स्टुडियो मैं कृपांचल प्रासमंखी प्रथम तो खबर माइक्रो फाइनेंसर ऋण रेहार बाबे एमओयू स्वाक्षरित हल माइक्रो फाइनेंस प्रतिष्ठान और सरकारर माजत एमओयू निर्वाचनी प्रतिश्रुति रक्षा करी सरकारर पदक्षेप मुख्यमंत्री उपस्थिति स्वाक्षरित हल बुझाबुझिर चुक्ति आमि जनाइछो केहतिया खबर माइक्रो फाइनेंसर ऋण रेहार बाबे एमओयू माइक्रो फाइनेंस प्रतिष्ठान और सरकारर माजत एमओयू स्वाक्षरित हल निर्वाचनी प्रतिश्रुति रक्षा करी सरकारर पदक्षेप मुख्यमंत्री उपस्थिति स्वाक्षर करा हल बुझाबुझिर चुक्ति आंतक जिला बास खुलिबो आमी अनुमति दिम खाली गुवाहाटीर परिवेशटो केनेके होय आमी पर्यवेक्षण करि आसु एतो सक एतो ट्रांसपोर्ट डिपार्टमेंट आसे तेनलुके साबो तेनलुके सक आमी आमार सरकारे अहोमत आमी थर्ड वेव लय आमी खाजु आसु वैक्सीन आमी दि गय आसु আৰু আজি আমি এটা নতুন সিদ্ধান্ত লৈছো যে 5 ছেপ্টেম্বৰত শিক্ষক দিবসৰ আগতে প্ৰতিগৰাকী শিক্ষক শিক্ষয়িত্ৰীক আমি ভেকচিন দিম তাৰ বাবে ভাৰত চৰকাৰৰ পৰা আমি 12 লাখ ভেকচিন এক্সট্ৰাকৈ আনিছো কাৰণ আমি স্কুল কলেজো 1 তাৰিখৰ পৰা লাহে লাহে খুলিবৰ কাৰণে চেষ্টা কৰিম এতিয়া যদি থাৰ্ড ৱেভ আহে দ্বিতীয় ৱেভটো আমি যেনেকে মোকাবিলা কৰিছো থার্ড ওয়েভ টু আমি মোকাবিলা করবলে চেষ্টা করি ফার্স্ট অফ অল দিস পোস্ট আর নট অনলি ইন সাপোর্ট অফ তালিবান বাট দে হ্যাভ সাপোর্টেড আর্ম স্ট্রাগল আসাম ইজ এ ভেরি সেন্সিটিভ স্টেট So we have requested from very beginning to avoid sensitive posting, post in social media, which may or which could have risen to the communal tensions. Some people did not listen to us. So we have arrested them. And I am very happy that even the Muslim community of Assam has supported those arrests. See, as I told you, in Assam is a very, very communally sensitive state because here 35% people belongs to religious minority and 65% people belongs to majority community. In there are many districts where minority community is almost 70%. So we have to maintain a delicate balance. That is why we have requested that for some event which has happened outside the jurisdiction of this country, there is no need to post either hailing or otherwise. Because we have to keep communal harmony in intact. So we have arrested those people. We are, many people are in watch list. We have not arrested everyone. We have brought them to the thana. We have counseled them. They have deleted the post and they have gone back. So we have arrested only those people who shows violent intent in their social media post. Are you apprehensive that many members of the elements might be present in the state and what instructions have been given to the police department? I am sure that now because our action has been supported by both Hindu and Muslim. The people of Assam has not approved all those kind of things. I am sure that the people who has done all these things, they have got their message loud and clear. So, investigation or matter mo ekun noko, kintu অসম পুলিচক এইটো ইনষ্ট্ৰাকশ্যন দিয়া হৈছে যে যিকোনো অপৰাধমূলক তত্ত্বৰ বিৰুদ্ধে আইনৰ গণ্ডীৰ ভিতৰত থাকি আপোনালোকে চব ব্যৱস্থা ল'ব পাৰে গতিকে আজি কোনোবা এজন এডিচি এৰেষ্ট হৈছে যোৱাকালি কৰিমগঞ্জত এটা ঘটনা ঘটিছে তাৰ আগদিনা ধুবুৰীত এটা ঘটনা ঘটিছে গতিকে অসমত অপৰাধৰ লগত জড়িত হ'ব নালাগে আৰু জড়িত হ'লে তাক আমি
উইথ ফার্মলি ফার্ম হ্যান্ড আমি ডিল করি সেই মেসেজটো ইতিমধ্যে বহুতে পাইছে যিসকলে পোৱা নাই তেওঁলোকেও মেসেজটো বুজি লব লাগে চক প্রথম কথা আশীর্বাদ যাত্রার সময় কোভিড প্রটোকল মেইনটেইন করার সকলো প্রকারের চেষ্টা লওয়া হয়েছে উইদিন কোভিড প্রটোকল যিমান মানুষ গোট খাব পারে সিমান মানুষে আশীর্বাদ যাত্রাত গোট খাইছে গতি মানে ভাবো যে যদি তেওঁলোকে কোভিড প্রটোকল বা আজির দিনের গাইডলাইন্স পড়ে তেতিয়ালে দেখিব যে তাত কমপ্লেন দিয়ার কোনো কারণ নাই ইনকাম ইনকাম তো কিছু চাম খালি নিম্ন মধ্যবিত্ত সকলে পাব গাড়ি এখন থাকিলেও পাব নিম্ন মধ্যবিত্ত কিন্তু উচ্চ মধ্যবিত্ত বা যার একেবারে গাড়ি বলে কলে এনেকা নুবুঝায় যে ভাড়া গাড়ি এখন কিনি ভাড়াত দি আছে যদি কাবার মার্সিডিজ আছে তেওঁক আমি দিম নেকি গতি এপ্লিকেশন অহার পিছত ডিস্ট্রিক্ট লেভেল কমিটি এখন থাকিব তেওঁলোকে আর্থিক মানদণ্ডটো চাব কোনোবা ধরক ডক্টর লোন ডিফল্ট হয়েছে মাহত 5 লাখ টাকা ইনকাম আছে 4 লাখ টাকা ইনকাম আছে গতি কমিটিয়ে যে কথা কৈছিল কথাটো ঠিকই কৈছিল কিন্তু টিভি বিলাকত বজাওতে বেয়া কৈ বজাই দিয়ে আপনাদের কথাটো হল যে ইকনমিক কন্ডিশনটা চুয়া হব সেইবুলি এনেকা নহয় যে কোনোবাই ভাড়া মারিব কারণে অটো এখন কিনি থাকা আছে সেইখনক আমি ধরি লম গতি নিম্ন মধ্যবিত্ত সকলো পরিয়ালে রেহাই পাব উচ্চ মধ্যবিত্ত পরিয়ালে এইটো রেহাই নাপাব দ্বিতীয়তে আপনালোক সকলোৱে জানে যে ব্যাংকৰ পৰা লোন ললে ঘূৰাই দিব নোৱাৰিয়ে যিসকল তেওঁলোকে সাধাৰণতে ব্যাংকৰ পৰা লোন ল'ব নালাগে তেওঁলোকে চৰকাৰৰ আন আঁচনিবিলাকৰ সহায় ল'ব লাগে লোন লোৱা মানে লোনটো ঘূৰাই দিবটো পাৰিব লাগিব গতিকে লোন কোনোবাই দিলেও যাতে লোন নলয় সেই কথাটো মই ৰাইজক আবেদন কৰিম যদি মই ঘূৰাই দিব নোৱাৰো তেওঁলোকে গৰু খুঁটিত যিটো উচ্ছেদৰ কথা চলি আছে সেই লৈ তেওঁলোকে ক'ব আহিছিলে যে উচ্ছেদ কৰিব নালাগে আৰু মানুহখিনিক অন্য জেগাত সংস্থাপন কৰিব লাগে মই তেওঁলোকক কৈছোঁ যে খেতি পথাৰৰ পৰাতো মানুহখিনি উঠিব লাগিব উচ্ছেদ নকৰাকৈ উঠি গ'লে ভাল কিন্তু যিসকল সঁচা ভূমিহীন ব্যক্তি কাৰণ আমি খবৰ পোৱা মতে বহুতৰ বেলেগ জেগাত মাটি আছে সঁচা ভূমিহীন যিখিনি মানুহ সেইখিনিক আমি ডেফিনেটলি আমি তেওঁলোকক সংস্থাপনৰ বাবে আমি চেষ্টা কৰিম কাৰণ তাত বহুত মাটি আছে বৰ্তমান আমি 10,000 বিঘা মাটিহে খেতিৰ কাৰণে লৈছোঁ কিন্তু তাত ৰাইজে কোৱা মতে 42,000 বিঘা মাটি আছে গতিকে এতিয়া উচ্ছেদ কৰাৰ একচুৱেলি প্ৰয়োজন নাই মানুহখিনি অলপ আঁতৰি গ'লে হয় কিন্তু কিছুমান মানুহে এইকেইদিন আকৌ বেছিকৈ তাত আগবাঢ়িয়ে আহিছে নতুন কৰি ভাবিছে কিবা চৰকাৰৰ সাহায্য তাহাৰ্য পাম বুলি গতিকে সেইটো কৰিব নালাগে কিন্তু যিসকল সঁচা ভূমিহীন মানুহ তেওঁলোকক আমি কি ধৰণে চাব পাৰোঁ তাৰ আমি ব্যৱস্থা নিশ্চয় ল'ম আৰু সেয়া আছিল মাইক্ৰ'ফাইনেন্সৰ ঋণ ৰেহাইৰ বাবে MOU স্বাক্ষৰ কৰাৰ পাছতে সাংবাদিকৰ সন্মুখত তেওঁ কেইবাটাও বিষয়ৰ সন্দৰ্ভত তেওঁ উপস্থাপন কৰিলে কেইবাটাও প্ৰশ্নৰ উত্তৰ দিলে সাংবাদিকৰ আৰু চৰকাৰৰ মাজত ইতিমধ্যে MOU স্বাক্ষৰিত হৈছে নিৰ্বাচনী প্ৰতিশ্ৰুতি ৰক্ষা কৰিছে চৰকাৰে আৰু চৰকাৰৰ এই পদক্ষেপ মুখ্যমন্ত্ৰীৰ উপস্থিতিত লোৱা হয় আৰু তেওঁ কেইবাটাও বিষয় সন্দৰ্ভত সাংবাদিকৰ প্ৰশ্নৰ উত্তৰ দিয়া দেখা গ'ল পৰৱৰ্তী খবৰৰ মাজলৈ আহিছোঁ সোণাৰীত চাঞ্চল্যকৰ শিশু হত্যাকাণ্ড সংঘটিত হৈছে টিঙালী বাম শ্বাহবাগিচাত 7 বছৰীয়া শিশুক ডিঙি কাটি হত্যা কৰা হৈছে ঘটনাক নৰবলি বুলি সন্দেহ কৰিছে একাংশ লোকে আকৌ এক মৰ্মান্তিক নৃশংস জঘন্য শিশু হত্যা 7 বছৰীয়া কন্যা শিশুক ডিঙি কাটি হত্যা পুনৰ অন্ধবিশ্বাসৰ বলি হোৱাৰ সন্দেহ ডেড বডি তোমাৰ ডিঙিত কাটি থৈছেতো কি হিচাপে কাটিছে কিবা নিয়ম নে কি এইটো আমি সঠিককে গম পোৱা নাই চৰাইদেউ জিলাৰ টিঙালী বাম চাহবাগিচাত সংঘটিত হ'ল এই লোমহৰ্ষক হত্যাকাণ্ড মাত্ৰ কেইটামান দিন পূৰ্বে চৰাইদেউ জিলাৰ চফৰাই চাহবাগিচাৰ চিংলো লাইনত এটি কন্যা শিশু নিজ পিতৃৰ দ্বাৰাই নৰবলিৰ চিকাৰ হৈছিল
এই ঘটনার চাঞ্চল্য মার নৌজাওতেই পুনৰ টিঙালিবাম চাহ বাগিচাত সংঘটিত এই জঘন্য কাণ্ডই তীব্র চাঞ্চল্যর সৃষ্টি করেছে অঞ্চলটোত। আমার ঘরের তিনটা লড়া, সরু লড়া 7 বছর আর 6 বছর আর 4 বছর লড়া ছোৱালী বাগানত খড়ি আনব গৈছিল। খড়ি আনব যাওয়ার পিছত আকো অল্প দেরি পিছত যেতিয়া দুজন ঘুরি আহিছে, উভতি দুজন এই বাইকে আর ভাইটিয়ে ঘুরি আহিলে মাহি যি হব তেও থাকি গল বাগানত। ঘরত আহি মানুষখিনি খবর করি গোটেই মানুষ লাইনের ওসর সুবরিয়া যান লড়া ছোৱালী মাইকী মানুষ সব গুছি গল বিচারি বলে বিচারব গে গোটেই বাগান সাগান বিচারি নোপাত লাহেকে 14 নম্বর বাগান ড্রেনত ডেড বডি পাইছে পানির ভিতরত। টিঙালিবাম চাহ বাগিচার মাজত খড়ি লইবলৈ যোৱা অবস্থাত সন্ধানহীন হৈছিল 7 বছৰীয়া কন্যা শিশুটি। পিছত সন্ধিয়ালৈকে শিশুটি ঘৰলৈ ঘূৰি নহাত বিচাৰ খোচাৰ কৰি থকা অৱস্থাত বাগিচাৰ মাজত উদ্ধাৰ হয় শিশুটিৰ মৃতদেহ। ডিঙিত চোগাস্ত্ৰ কাটি হত্যা কৰে দুৰ্বৃত্তই। পিছত মৃত শিশুটি বাগিচাখনৰ 13 নম্বৰ লাইনৰ শ্ৰমিক মংগলু তাঁতিৰ কন্যা বুলি চিনাক্ত হয়। পোৱালিকেইটাই কৈছিলে কি কৰিছিলে কোনোবা যেন আমাক ধমকি চমকি দি পিনে খুচুৰাই লৈ গ'লে আমাক ধমকি চমকি দি পিনে। এতিয়া মই খানা মাইকীক দি পিনি গৈছোঁ, গৈ ঘৰলৈ পাইছোঁহে আৰু দাও লৈ পিনি বিচাৰিবলৈ ওলাই গ'ল। এই ঘটনাই ৰহস্যৰ সৃষ্টি কৰিছে অঞ্চলটোত, কিন্তু আৰক্ষীয়ে এতিয়াও এই মৃত্যুৰ প্ৰকৃত কাৰণ উদ্ধাৰ কৰিব পৰা নাই। এইটো কেছত আমি এতিয়াও ইনভেষ্টিগেশ্যন চলাই আছোঁ আৰু গোটেই এৰিয়াটো চাৰ্চ কৰি আছে। এতিয়া অলপ আগতে মই গম পাইছোঁ যে দাখন তাতে পোৱা হৈছে, তো যিটো দা বাচ্চাবিলাকে হাতত লৈ গৈছিলে খৰি কাটিবৰ কাৰণে, মষ্ট প্ৰবলি মাৰ্ডাৰটো থাকে সেই দাটোৱে ইউজ হৈছে। গতিকে সেইখিনি আমি ভালকৈ প্ৰিজাৰ্ভ কৰিছোঁ, চেষ্টা কৰিম যে ফিংগাৰপ্ৰিণ্ট তাতে যদি আমি পাওঁ তেতিয়াহ'লে সেইটো ফিংগাৰপ্ৰিণ্ট ব্যুৰলৈ আমি সেইটো মেটছ কৰিবৰ কাৰণে পঠাম। ডিঙিত মানে কাট মাৰ্ক এটা আছে বাচ্চাৰ ডেড বডিটো, তো মষ্ট প্ৰবলি সেই ডিঙি কাটি কাটাৰ কাৰণেহে মানে ডেথ হৈছে। আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। এতিয়া একাংশই সন্দেহ প্ৰকাশ কৰিছে যে কোনো লোকে এই 7 বছৰীয়া শিশুগৰাকীক অন্ধবিশ্বাসৰ কৰল গ্ৰাহত পৰি তেওঁক নৰবলীৰ দৰে ঘটনা সংঘটিত কৰি হত্যা কৰিলে। আৰু ইয়াৰ বিপৰীতে একাংশই কৈছে যে এই শিশুগৰাকীক যৌন নিৰ্যাতন চলাই হত্যা কৰিছে একাংশই। ইতিমধ্যেই টিঙালিবাম আৰক্ষীয়ে এটা গোচৰ ৰুজু কৰি ব্যাপক অনুসন্ধান অব্যাহত ৰাখিছে যদিও এই পৰ্যন্ত কিন্তু কোনো হত্যাকাৰীক সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই। সোণাৰীৰ পৰা কেমেৰা পাৰ্চন আব্দুলৰ সৈতে হানসিং কৰ, নিউজ 18 অসম নৰ্থ ইষ্ট। কেন্দ্ৰীয় মন্ত্ৰী নাৰায়ণ ৰাণেক গ্ৰেপ্তাৰ কৰা হৈছে। মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰেৰ বিৰুদ্ধে অশোভনীয় মন্তব্য কৰি গ্ৰেপ্তাৰ হ'ল কেন্দ্ৰীয় মন্ত্ৰীগৰাকী। বিজেপিৰ জন আশীৰ্বাদ যাত্ৰাত ভাগ লৈ সোমবাৰে নিশা কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে কৰিছিল কটু মন্তব্য। বিজেপিৰ জন আশীৰ্বাদ যাত্ৰাৰ সময়ত শিৱসেনা আৰু বিজেপিৰ মাজত সৃষ্টি হোৱা সংঘাতৰ পাছতে এই মন্তব্য কৰে ৰাণে। ইয়াৰ পাছতে ৰাজ্যখনত নাৰায়ণ ৰাণেৰ বিৰুদ্ধে ভিন্ন স্থানত সাব্যস্ত হৈছিল প্ৰতিবাদ। আজি মুম্বাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে নাৰায়ণ ৰাণেক। ইফালে অশোভনীয় মন্তব্যৰ পাছতো নিজৰ স্থিতিত অটল আছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকী। শিৱসেনাই মানহানিৰ গোচৰ তৰিলে আদালতৰ মজিয়াত প্ৰত্যুত্তৰ দিবলৈও তেওঁ সাজু বুলি মন্তব্য কৰে নাৰায়ণ ৰাণেক। ইফালে সমগ্ৰ বিষয়টো সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি মহাৰাষ্ট্ৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাৰ্ণৱিছে এয়া দলীয় মন্তব্য নহয় বুলি প্ৰকাশ কৰে। खाना खाली चढवली हे गाईस देशाचं तुम्हाला स्वातंत्र्य दिनाची माहिती नसावी हे असतो तर खाना खाली चढवली हे गाईस देशाचं तुम्हाला स्वातंत्र्य दिनाची माहिती नसावी। বদৰপুৰ আৰক্ষীৰ এনকাউণ্টাৰত নিহত আগ্নেয়াস্ত্ৰ সৰবৰাহকাৰী আৰক্ষীৰ গুলীত নিহত সৰবৰাহকাৰী নুৰুল ইছলাম সোমবাৰে বদৰপুৰত আগ্নেয়াস্ত্ৰসহ আৰক্ষীয়ে আটক কৰিছিল যুৱকজনক। আকৌ এনকাউণ্টাৰ, করিমগঞ্জৰ বদৰপুৰ আৰক্ষীৰ এনকাউণ্টাৰ, নিহত মাৰণাস্ত্ৰ সৰবৰাহকাৰী নুৰুল ইছলাম। সোমবাৰে বদৰপুৰত BSF আৰু বদৰপুৰ আৰক্ষীৰ যৌথ অভিযানত মাৰণাস্ত্ৰসহ আটক হৈছিল 2 সৰবৰাহকাৰী। এটা পেন পিষ্টলসহ 4টা পিষ্টলৰ সৈতে 2 মাৰণাস্ত্ৰ সৰবৰাহকাৰীক আটক কৰাটো আছিল আৰক্ষীৰ বিশেষ সফলতা। এই 2 মাৰণাস্ত্ৰ সৰবৰাহকাৰীৰ মাজৰে এজন আছিল পাথাৰকান্দিৰ নুৰুল ইছলাম। ধৃত নুৰুল ইছলামক লগত লৈ নিশা বদৰপুৰ আৰক্ষীয়ে অধিক মাৰণাস্ত্ৰ উদ্ধাৰৰ বাবে অভিযান চলাইছিল আৰু এই অভিযানতে আৰক্ষীৰ এনকাউণ্টাৰত নিহত হয় 31 বছৰীয়া মাৰণাস্ত্ৰ সৰবৰাহকাৰী নুৰুল ইছলাম।
আৰক্ষী অধীক্ষকে জনোৱা অনুসৰি নিশাৰ অভিযানকালত বদৰপুৰৰ নিৰালা গাঁৱৰ এখন পথাৰত এজন আৰক্ষী কনিষ্টবলৰ পৰা নুৰুল ইছলামে ৰাইফল কাঢ়ি কেইবাজায়ো গুলী চালনা কৰে আৰু তাৰ পিছতেই নুৰুল ইছলামক লক্ষ্য কৰি গুলীয়াবলৈ বাধ্য হয় আৰক্ষী। আৰক্ষীৰ গুলীত আহত হোৱা নুৰুল ইছলামক চিকিৎসালয়লৈ নিয়া হৈছিল যদিও মৃত ঘোষণা কৰে চিকিৎসকে। বেয়া বতৰৰ সুযোগ লৈয়ে এই নুৰুল ইছলামে আমাৰ কনষ্টেবল এজন যোনে তেওঁক মানে ধৰি লৈ গৈছিলে তেওঁ অলপ ঠেলা ঠেলি কৰি পেলাই দুইজন মানুহ পৰি গ'ল। দুজন মানুহ যেতিয়া পৰি গ'ল এই আমাৰ কনষ্টেবলৰ হাতৰ পৰা ছাৰ্ভিছ ৰাইফলটো এৰ খাই গ'ল। এৰ খাই যাওঁতে নুৰুল ইছলামে লগে লগে থাপ মাৰি ফায়াৰিং কৰা ষ্টাৰ্ট কৰি দিলে আৰু ইমিডিয়েটলি আমাৰ টীমটোৱে তেতিয়া নিজকে বচাবলৈ কাভাৰ লৈ পেলাই ৰিটেলিয়েটৰী ফায়াৰ কৰিলে আৰু এই ফায়াৰিঙতে এই নুৰুল ইছলাম ইনজিয়ৰ্ড হ'ল আৰু লগে লগে যিহেতু ইনজিয়ৰ্ড হ'ল শ্ৰীগৌৰী হস্পিটেললৈ তেওঁক লৈ যোৱা হ'ল আৰু তাতে ডক্টৰে ক'লে যে তেওঁ ইতিমধ্যে তেওঁ মানে যোনটো বুলেট ইঞ্জুৰি হৈছে সেইটোত তেওঁ প্ৰাণ ত্যাগ কৰিছে। কৰিমগঞ্জৰ পৰা গৌৰী স্কন্দী, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু বহু গুৰুত্বপূৰ্ণ খবৰেৰে চিটি 18 অব্যাহত থাকিব, এটা বাণিজ্যিক বিৰতিৰ সময়। তালিবানৰ কাবুল দখলৰ 10টা দিন প্ৰথমে সলনি হোৱা বুলি কোৱা তালিবানে এতিয়া কিন্তু নিজৰ প্ৰকৃত স্বৰূপ দেখুৱাবলৈ আৰম্ভ কৰিছে। আনহাতে যি আচলতে পূৰ্বে একোটা বুৰ্খাৰ দাম আছিল 500-600 আফগানী, এতিয়া তালিবানৰ এই 10টা দিনৰ এই শাসনৰ পিছত হৈছেগৈ 1500 আফগানী। পুনৰ স্বাগতম। ৰাজ্যত অব্যাহত আছে বাৰ্মিজ চুপাৰীৰ চোৰাংখৰ পৰা নিউ বঙাইগাঁও ৰেলৱে ষ্টেচনত জব্দ হৈছে অবৈধভাৱে সৰবৰাহ কৰা প্ৰায় 50 লাখ টকাৰ চুপাৰী। ট্ৰাক নহয় এইবাৰ ৰেল, ৰেলত সৰবৰাহ বাৰ্মিজ চুপাৰী। নিউ বঙাইগাঁৱৰ ৰেলৱে ষ্টেচনত জব্দ বস্তাই বস্তাই চুপাৰী, অবৈধভাৱে ৰাজ্যলৈ সৰবৰাহ হোৱা বাৰ্মিজ চুপাৰী। পুৱতি নিশা সীমা শুল্ক বিভাগ আৰু RPFৰ দলে নিউ বঙাইগাঁও ৰেল ষ্টেচনত অভিযান চলাই নামনিমোৱা কাঞ্চনজংঘা এক্সপ্ৰেছৰ পৰা জব্দ কৰে 250 বস্তা বাৰ্মিজ চুপাৰী। ধুবুৰীৰ পৰা অহা সীমা শুল্ক বিভাগৰ 3গৰাকী পৰিদৰ্শকৰ নেতৃত্বত গোপন তথ্যৰ ভিত্তিত RPFৰ সহযোগত চলিছিল এই অভিযান। যিখন ডাউন কাঞ্চনজংঘা এক্সপ্ৰেছ আছে 03176 শিলচৰ টু চিয়ালদা, এই ট্ৰেইনখনত মানে ডিমাণ্ড ভিত্তিত বুক কৰিছিলে আৰু এই চুপাৰীখিনি তেওঁলোকে শিলচৰৰ পৰা চিয়ালদালৈ নিব আনিছিলে আৰু এনেতে কাষ্টমে খবৰ পাই আমাৰ ইয়াতে আহি গাড়ীখন ডিটেইন কৰি এই কাষ্টমে এই চুপাৰীখিনি ইয়াতে আনলোড কৰি দিয়ে ভিপিৰ পৰা। যিটো চিণ্ডিকেট বুলি কয় আপোনালোকে হয়তো কোনোবা তেনেকুৱা ধৰণে জড়িত আছে। এতিয়া আমাৰ ইয়াৰ মাৰ্কেটতো ধৰক কুইণ্টলত 10,000 টকা মানে এনে আমি জনাত বা তেনেকুৱা কৰি 256 বেগত প্ৰায় 2,25,000 টকা হ'ব আৰু। অভিযানত জব্দ হোৱা বাৰ্মিজ চুপাৰীখিনিৰ আন্তঃৰাষ্ট্ৰীয় বজাৰ মূল্য প্ৰায় 50 লাখ টকা। জব্দ কৰা বাৰ্মিজ চুপাৰীখিনি সীমা শুল্ক বিভাগে লৈ যায় ধুবুৰীলৈ। আনহাতে ট্ৰাকৰ পিছত এইবাৰ ৰেলেৰে বাৰ্মিজ চুপাৰী সৰবৰাহৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা, নিউজ 18 অসম নৰ্থ ইষ্ট। এটা ৰূপৰ গিলাচ, গিলাচৰ গৰাকী ধুবুৰীৰ মুখ্য ন্যায়িক দণ্ডাধীশ। পিছে এতিয়া গিলাচৰ প্ৰসংগই পাইছেগৈ আদালতৰ মজিয়া। ক'ত আৰু কেনেদৰে সংঘটিত হৈছে ঘটনা সবিশেষ আজি সন্ধিয়াৰ প্ৰাইম টাইম 18ত। গোলাঘাটত দুষ্কৃতিকাৰীয়ে ভাঙি চুৰমাৰ কৰিলে ৰাইজৰ দলৰ জিলা সভাপতি বাহনখন। ঘৰলৈ আহি থকা অৱস্থাত জিলা সভাপতি প্ৰাঞ্চল গগৈৰ বাহনলৈ লক্ষ্য কৰি শিলা বৰ্ষণ কৰিলে দুৰ্বৃত্তই। ৰাইজৰ দলৰ নেতাৰ বাহনলৈ শিলা বৰ্ষণ, দুৰ্বৃত্তই ভাঙি চুৰমাৰ কৰিলে বাহন। সোমবাৰে নিশা গোলাঘাটত সংঘটিত হ'ল এই চাঞ্চল্যকৰ ঘটনা। ৰাইজৰ দলৰ গোলাঘাট জিলাৰ সভাপতি প্ৰাঞ্জল গগৈৰ বাহনত আক্ৰমণ দুৰ্বৃত্তৰ। ঘৰলৈ আহি থকা অৱস্থাতে খুমটাইৰ হাবিচুৱাত ধুদৰালিত দুৰ্বৃত্তৰ আক্ৰমণৰ সন্মুখীন হয় অধিবক্তা তথা ৰাইজৰ দলৰ নেতা প্ৰাঞ্জল গগৈ। অৱশ্যে ঘটনাত আহত হোৱাৰ পৰা কথম্পি ৰক্ষা পৰে নেতাজন। ৰাইজৰ দলৰ উত্থানত ভীতিগ্ৰস্ত হৈয়ে কোনোৱে আক্ৰমণ কৰাৰ সন্দেহ গোলাঘাট জিলাৰ সভাপতিগৰাকীৰ।
হাউতলি চাৰিআলি পাৰ হৈ হাবিচোৱাৰ যিডোখৰ নিৰ্জন পথ বাগানৰ মাজত হয়তো কোনো ব্যক্তিয়ে প্ৰথমতে ঠিক মই দেখিছোঁ যে কিবা বগা গুটি দিশে এটা পাৰ হৈ গৈছে আৰু দ্বিতীয়বাৰত মানে মোৰ পিছফালে গাড়ীখনত থাপকৈ এটা শব্দ কৰিছে পিছফালে গ্লাছখন ভাঙি গৈছে কোনো ব্যক্তিয়ে হয়তো উদ্দেশ্যপ্ৰণীত হৈ মোৰ গাড়ীখনলৈ লক্ষ্য কৰি পেলাই এইটো মাৰিছে বুলি মোৰ সন্দেহ হৈছে এতিয়া পলিটিকেলে নন পলিটিকেল ক'বলৈ এতিয়া নিশ্চিত নহয় কিন্তু যিয়ে নহওক যে মোক কালিৰ দিনটোৰ পিছত হোৱাৰ কাৰণে বহুতে সন্দেহ প্ৰকাশ কৰিছে যে কালি ঘটনাটোক লৈ এনেকুৱা এটা হ'ব পাৰে কিন্তু মোক ভয় খুৱাবলৈ চেষ্টা কৰিছে প্ৰাঞ্জল গগৈৰ এজাহাৰৰ ভিত্তিত ইতিমধ্যে খুমটাই আৰক্ষীয়ে ঘটনাস্থলী পৰ্যবেক্ষণ কৰাৰ লগতে অব্যাহত ৰাখিছে তদন্ত গোলাঘাটৰ পৰা ইউনিচালীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট শাসক বিৰোধী দুয়োটা মিত্ৰজোঁটৰ বাবে এতিয়া বিপিএফ হৈ পৰিছে এটা ফেক্টৰ বিপিএফ যিমানে বিজেপিৰ ওচৰ চাপিছে স্বাভাৱিকতে ইউ পি পি এলৰ বাবে আহি পৰিছে নতুন সংকট আনহাতে বিপিএফ নহ'লেও হ'ব বুলি কৈছে কংগ্ৰেছে এই গোটেই খবৰ এতিয়া ৰাজনীতিৰ চৰ্চাৰ বিষয় সবিশেষ থাকিব আজি প্ৰাইম টাইম 18ত এটা ৰূপৰ গিলাচৰ কাহিনী আত্মহনন কৰিলে এজন বৃদ্ধই ৰূপৰ গিলাচটোক কেন্দ্ৰ কৰিয়ে ৰিজাৰ্ভ ক্লজ কৰা হ'ল গৌৰীপুৰ থানাৰ আৰক্ষী বিষয়া হিমাক্ষী নাথসহ কনিষ্টবল প্ৰতিমা ৰায়ক এটা ৰূপৰ গিলাচ আৰু এজন বৃদ্ধৰ অপমৃত্যু ৰূপৰ গিলাচটোৰ গৰাকী ধুবুৰীৰ মুখ্য ন্যায়িক দণ্ডাধীশ হিমাক্ষী ঠাকুৰীয়া বুঢ়াগোহাঁই ঘৰৰ পৰা নোহোৱা হ'ল ৰূপৰ গিলাচটো ৰূপৰ গিলাচটোৰ চুৰি কৰাৰ সন্দেহ উপজিল বনপৰম প্ৰতিমা ৰায় নামৰ মহিলাৰ ওপৰত ইয়াৰ পাছতে গৌৰীপুৰ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই পিতৃ হৰেন্দ্ৰ নাথ ৰায়সহ থানালৈ আনে প্ৰতিমা ৰায়ক পিতৃৰ সন্মুখতে থানাত মহিলাগৰাকীৰ ওপৰত অকথ্য নিৰ্যাতনৰ অভিযোগ আৰক্ষীৰ বিৰুদ্ধে এই ঘটনাই যথেষ্ট মনোকষ্ট দিয়ে প্ৰতিমাৰ পিতৃ হৰেন্দ্ৰ নাথ ৰায়ক বহু কাকতি মিনতি কৰিও আৰক্ষীৰ নিৰ্যাতনৰ পৰা নিজ কন্যাক ৰক্ষা কৰিব নোৱাৰিলে পিতৃ হৰেন্দ্ৰ নাথ ৰায়ে ইয়াৰ পাছতে থানাৰ পৰা নিশা পিতৃ কন্যা ঘৰলৈ উভতি আহে যদিও কন্যাৰ যন্ত্ৰণা সহ্য কৰিব নোৱাৰি আত্মহত্যা কৰে দুৰ্ভগীয়া হৰেন্দ্ৰ নাথ ৰায়ে এই ঘটনাৰ পাছতে গুজৰি গুমৰি উঠিছে স্থানীয় দল সংগঠন মারধর করছে এই যে এলে এলে ডাঙাইছে আমি হাঁটতে পারি না এই যে ভাই পুলিশে লেডিস পুলিশ এই গৌরীপুরের থানা তার পাশে এরি দিছে দিয়ে এই তার পাশে এলিয়ে টেনশনাতে আমার বাবা আজকে ফাঁসি দিয়ে ঘটনা সন্দৰ্ভত ধুবুৰী জিলা আৰক্ষী অধীক্ষকে তদন্ত ঘোষণা কৰি তাৎক্ষণিকভাৱে ৰিজাৰ্ভ ক্লজ কৰিছে গৌৰীপুৰ থানাৰ আৰক্ষী বিষয়া হিমাক্ষী নাথৰ লগতে আৰক্ষী কনিষ্টবল প্ৰতিমা ৰায়ক যিটো ঘটনা হৈছিলে সেই ৰিগাৰ্ডিঙত আমাৰ আৰক্ষী অধীক্ষক মহোদয়ে গৌৰীপুৰ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া হিমাক্ষী নাথ আৰু প্ৰতিমা ৰায় ডব্লিউ পি চি তেওঁলোক দুজনক আমি অ' আৰ ক্লজ কৰিছোঁ আমাৰ এনকোৱাৰী চলি আছে পৰৱৰ্তী ব্যৱস্থা আমি পিছত আপোনালোকক জনাব পাৰিম ইতিমধ্যে ঘটনা সন্দৰ্ভত তদন্ত ঘোষণা কৰিছে ধুবুৰী জিলা আৰক্ষী অধীক্ষকে গোলকগঞ্জৰ পৰা গোবিন্দ অধিকাৰীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আকৌ এনকাউণ্টাৰ করিমগঞ্জৰ বদৰপুর আৰক্ষীৰ এনকাউণ্টাৰ এনকাউণ্টাৰত নিহত অস্ত্ৰ সৰবৰাহকাৰী নুৰুল ইছলাম কেনেদৰে সংঘটিত হ'ল ঘটনা সবিশেষ সন্ধিয়া প্ৰাইম টাইম 18ত ইটানগৰৰ পৰা চাইকেল ৰেলী কৰি ৰঙিয়াত উপস্থিত হ'ল আই টি বি পিৰ 21 জনীয়া দল 75 সংখ্যক স্বাধীনতা দিৱসৰ অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি 15 আগষ্টত ইটানগৰৰ আই টি বি এফৰ মুখ্য কাৰ্যালয়ৰ পৰা উলিওৱা হৈছিল চাইকেল ৰেলী ইটানগৰৰ পৰা দিল্লীলৈ চাইকেল যাত্ৰা চাইকেল চলাই ইটানগৰৰ পৰা আই টি বি পিৰ 21 জনীয়া দল এটা উপস্থিত হৈছেহি কামৰূপৰ ৰঙিয়াত দেশৰ 75 সংখ্যক স্বাধীনতা দিৱসৰ অমৃত মহোৎসৱৰ সৈতে সংগতি ৰাখি 15 আগষ্টত ইটানগৰ আই টি বি পিৰ মুখ্য কাৰ্যালয়ৰ পৰা আৰম্ভ হৈছিল এই চাইকেল যাত্ৰা 15 দিনৰ অন্তত 21 জনীয়া চাইকেল যাত্ৰীৰ দলটো উপস্থিত হ'বগৈ পশ্চিমবংগৰ শিলিগুৰিত শিলিগুৰিত এই দলটোৱে সামৰণি মাৰিব দিল্লী অভিমুখী 862 কিলোমিটাৰ যোৰা চাইকেল যাত্ৰাৰ আনহাতে একেদিনাই
শিলিগুড়ির পৰা আন এটা দলে আৰম্ভ কৰিব দিল্লী অভিমুখী চাইকেল যাত্ৰাৰ। ৰঙিয়াৰ পৰা ইতিমধ্যে শিলিগুড়ি অভিমুখে যাত্ৰা কৰা দলটোত ITBPৰ 10টা বেটেলিয়ন কোম্পানীয়ে অংশগ্ৰহণ কৰিছে। 30 আগষ্টত সমাপ্ত হ'ব দলটোৰ অমৃত মহোৎসৱৰ চাইকেল সমদল। মানুহৰ মাজত সজাগতা আৰু কৰোনা ভেকচিনৰ কাৰণে আৰু স্বচ্ছ ভাৰত অভিযান, ফিট ইণ্ডিয়া মুভমেণ্ট এইবিলাকৰ কাৰণে মানুহক সজাগ কৰিবৰ কাৰণে এই অভিযান আৰম্ভ কৰা হৈছে। এই অভিযান আমি 30 আগষ্টত শিলিগুড়িত সমাপ্ত কৰিম আৰু নেক্সট পাৰ্টিয়ে শিলিগুড়িৰ পৰা দিল্লীলৈকে লৈ যাব। ইণ্ডিয়া চে সাৰে ষ্টেট, কোই চাউথ চে হ্যা লড়কা, কোই আসাম কে হ্যা, মই খুদ অৰুণাচল কা হুঁ, কোই হিমাচল চে হ্যা, তো আপ ইয়ে মান কে চলিয়ে কি এক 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 তৰহ চে পুৰা মিনি ইণ্ডিয়া জো হ্যা হামাৰে টীম হ্যা ৱো হাম লেকে যা ৰহে হ্যা। কোভিড মহামাৰীৰ পৰা নিজকে কিদৰে বচাই চলিব আৰু স্বচ্ছতা সম্পৰ্কে জনতাৰ মাজত সজাগতা অনাৰ উদ্দেশ্যে ITBPয়ে উলিয়াইছে এই দিল্লী অভিমুখী চাইকেল সমদল। ৰঙিয়াৰ পৰা ইনামুল ইছলাম, নিউজ 18, অসম নৰ্থ ইষ্ট। চিটি এটিনত খবৰ আৰু আছে, এটা বাণিজ্যিক বিৰতিৰ সময়। তালিবানৰ কাবুল দখলৰ 10টা দিন। প্ৰথমে সলনি হোৱা বুলি কোৱা তালিবানে এতিয়া কিন্তু নিজৰ প্ৰকৃত স্বৰূপ দেখুৱাবলৈ আৰম্ভ কৰিছে। আনহাতে যি আচলতে পূৰ্বে একোটা বুৰ্খাৰ দাম আছিল 500-600 আফগানী, এতিয়া তালিবানৰ এই 10টা দিনৰ এই শাসনৰ পিছত হৈছেগৈ 1500 আফগানী।